একদম বেয়া মানে মুড চুট একদম নষ্ট আৰু নক'ব বহুত ডাঙৰ বেমাৰ এটা হৈছে মোৰ মানে বহুত ডাঙৰে বেমাৰ আৰু মানে কি ক'ম আৰু আজি এটা কথা ক'ব লাগিব যে মই অজন্তাৰ লগত যেতিয়া আহিছিলোঁ ইয়াত বহুত মিছ কৰিছোঁ অজন্তাৰ লগত আহোঁতে ইয়াত বহুত মিছ কৰিছোঁ কেলে কি অজন্তাই মই আহোঁতে ইয়াত একদম পূৰা দগচি মানে খানা খাইছিলোঁ ক্লিপটো চালে গম পালে আহি আছিলোঁ আৰু গৈ আছোঁ একচুৱেলি অৰুণাচললৈ অকণমান ট্ৰিটমেণ্ট কৰিবলৈ নিজকে ট্ৰিটমেণ্ট মানে বেমাৰ হৈ আছে আপোনালোকক ক'লোৱে কি বেমাৰ হৈ আছে আৰু যথেষ্ট এতিয়া বতাহ মাৰি আছে এই ঠাইত আৰু মই আছোঁ ভৈৰৱকুণ্ডত য়েছ আছোঁ মই ভৈৰৱকুণ্ডত চ' আজি ব্লগটো আৰম্ভ কৰোঁ ব্লগটো আৰম্ভ কৰাহে নাই চ' হেই গাইজ হোৱাটছ আপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs কেনে আছে আপোনালোক আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু ভালে থাকক আৰু বৰ্তমান মই ভাল নহয় সেইকাৰণে অকণমান ট্ৰিটমেণ্ট কৰিবলৈ আহিছোঁ যিহেতু অকণমান ক'লোৱে মোৰ ভাল নহয় বেমাৰ হৈছে বেমাৰ দেখুৱাবলৈ আহিছোঁ এইপিনে বাইক লৈ য়েছ বাইক লৈ মই ট্ৰিটমেণ্ট কৰিবলৈ আহিছোঁ চ' কৈ আছোঁ এতিয়া আৰু একচুৱেলি প্ৰব্লেম এটা হ'ল কি মানে মই মটোব্লগ কৰিব পৰা নাই মটোব্লগ কিহৰ কাৰণে কৰিব পৰা নাই কেলে কি মোৰ যিটো এডাপ্টাৰডাল বেয়া হৈ থাকিলে চ' সেয়াই তাত মানে কি অকণমান মিউজিক লগাই দেখুৱাইছোঁ আৰু বাকী য'ত ৰখিম তাত আপোনালোকৰ লগত কথা পাতিম আৰু এতিয়া ভাত খাবলৈ ৰৈছোঁ ভাত খাম ভাত চাত খাই তাৰপিছত ওলাই যাম তো বেমাৰটো হৈছে মোৰ ৰাইডাৰ মেনিয়া বুলি এটা বেমাৰ হয় ৰাইডাৰ মেনিয়া য়েছ মোৰ বেমাৰটোৰ নাম হ'ল ৰাইডাৰ মেনিয়া তো সেইটো কাৰণে চেকআপত আহিছোঁ অৰুণাচলত তো ৰাইডাৰ মেনিয়া বুলি ক'লে কি বুলি ক'ম আৰু এতিয়া হয়তো বুজি পাইছে আপোনালোকে বহুতে ঘৰত থাকি একদম কিবা হৈ গৈছিলোঁ মানে কি হৈ গৈছিলোঁ নিজে নাজানো মানে খাবলৈ মন নাযায় বহিবলৈ মন নাযায় একো কৰিবলৈ মন নাযায় তো সেয়াই ভাবিলোঁ অকণমান ওলাই যাওঁ ৰিফ্ৰেছমেণ্ট হওক আৰু মানে বাইকখন উঠালোঁ আৰু উঠাই পেলাই এতিয়া চিধা অৰুণাচললৈ গৈ আছোঁ এইপিনে পাছ বনাই সেইপিনে যাম তো যাওঁ আৰু খাই লওঁ ভোক লাগিছে যথেষ্ট সময় হৈ গৈছে 3টা বাজিছে তো এইপিনে ভাইটি দুজনমান পাইছিলোঁ ভাইটি দুজনমান তো এইপিনে আহি পালোঁ ভৈৰৱকুণ্ড লগ পালোঁ ভাইটি দুজনমান তোমালোকৰ নাম কেইটা কৈ দিয়া মনোৰাম বড়ো
আৰু তোমাৰ হেমাংগ বড়ো হেমাংগ ইয়াতে থাকা না আমি টংলা হয় টংলা ন তে ভাইটিহঁতক দেখিছা টংলা আৰু লগ পালে মাত দিলে ভাল লাগিছে আৰু ভাত চাত খালা নহ'লে ব'লা একেলগতে খাই লওঁ ঠিক আছে দিয়া লগ পাম দিয়া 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 নিশ্চয় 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 ভালকৈ থাকিবা ঠিক আছে দিয়া লগ পাম বাই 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 তে এইপিনে খানা লৈ লৈছোঁ খানা এইপিনে পাপৰ দালি চব্জি আৰু এয়া হ'ল মাংস ঠাণ্ডা পানী ভোক লাগিছে খাই লওঁ অকণমান খানা অকণমান নহয় আৰু যথেষ্ট খানা ভোক লাগিছে বহুতে ভোক লাগিছে খানাটো খাই লওঁ তাৰপিছত লগ পাই খানা পিনা হৈ গ'ল বঢ়িয়াকৈ আৰু এতিয়া খানা পিনা খাই এতিয়া লাহেকৈ ওলাওঁ এণ্ড এতিয়া একচুৱেলি আছোঁ ভৈৰৱকুণ্ড আৰু ভৈৰৱকুণ্ডৰ পৰা আমি যাম এতিয়া বেলুমু চেক পইণ্ট শ্বেৰগাঁও জিগাঁও শ্বেৰগাঁও ৰূপা দেন বোমদিলা আৰু সময় হৈ গৈছে প্ৰায় আপোনাৰ 3:30 হৈ গৈছে তো চাই থাকক ব্লগটো আৰু এতিয়া মানে মটৰ ব্লগত কৈ যাব নোৱাৰোঁ কেলেকি মোৰ মাইক নাইকিয়া হৈ গ'ল কি হ'ব মোৰ মানে প্ৰব্লেমে নোগোচা হৈছে আৰু এঠাত চাওক ভিউটো আৰু এই মানে ওপৰত মানে পাহাৰটো যিটো আছে পাহাৰত মানে একদম পূৰা এতিয়া গম পাইছে নহয় একদম পূৰা ঠাণ্ডা মজা আৰু একচুৱেলি মই আৰু মোৰ পাৰ্টনাৰ এটা আহিছে মানে স্কুল পাৰ্টনাৰ তো সিয়ে মই এতিয়া গৈ আছোঁ অৰুণাচল এতিয়া ক'ত যাওঁ নাজানো আৰু সি ক'লে মোকো ক'লে ময়ো ক'লোঁ যে বাইক আছে ব'ল যাওঁ ক'ৰবাত ত'তে ৰাতি ত'তে কাটি এতিয়া যাওঁ আৰু তো এইপিনে চেক পোষ্ট পাইছোঁহি চেক পোষ্টত এই ঠাইত ৰখাই পেলাই পাছটো দেখুৱাই তাৰপিছত আমি ওলাব লাগিব A few moments later. ফাইনেলি চেক পোষ্ট ডান আৰু আমি এতিয়া সোমাই গ'লোহি প্ৰপাৰ অৰুণাচলৰ ভিতৰত অৰুণাচল বেলুমু আৰু এতিয়া আমি লাহে লাহে আগবাঢ়ি গৈ থাকিম মানে মোৰ ট্ৰিটমেণ্টৰ কাৰণে আহিছোঁ ফুৰিবলৈ নহয় দেই ট্ৰিটমেণ্ট কৰিবলৈ আহিছোঁ কি কৰিব আৰু মানুহৰ বেমাৰ হ'লে আৰু ট্ৰিটমেণ্ট লাগে ন পাহাৰত ট্ৰিটমেণ্ট কৰিবলৈ আহিছোঁ বৰ্তমান নাই এনেই যদি মানে ফ্ৰী টাইম লেজাৰ টাইমত যদি কেতিয়াবা মনটো বেয়া লাগিছে বা এনেকুৱা কিবা হয় ডিপ্ৰেশ্যন হৈ যায় ক'তে যাওক গাড়ীতে যাওক চাইকেলতে যাওক যিহতে হওক এবাৰ যাব ফুৰি আহিব আৰু ফুৰি আহিলে আপোনালোকৰ মনটো ফ্ৰেছ হৈ যাব তো সেয়াই ভাবিলোঁ অকণমান ফুৰি আহোঁগৈ আৰু মোৰ লগৰটো আহিছে সি
সৰু মানে কি এনেই আমি ভিউটো চাবলৈ গৈছিলোঁ এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু আগত গৈ কিবা এটা খাম গৰম গৰম আহি পাই গ'লোহি আৰু আমি এতিয়া সোমালোঁ শ্বেৰগাঁও আৰু টাইম হৈ গৈছে 7টা এয়া চব 7টা বাজিছে আৰু ভোক লাগিছে অকণমান কিবা এটা ভোক মানে কি আৰু ইভিনিং স্নেক্স তো সেয়াহে এইপিনে ম'ম' আৰু এইপিনে আহি গৈছে এইটো চুপ খা খকুৱা খাই থাক আৰু ঠাণ্ডাও লাগিছে যথেষ্ট ঠাণ্ডা আৰু ইয়াত আই গেছ 13 মান হ'ব ন টেম্পাৰেচাৰ 13 মান হ'ব টেম্পাৰেচাৰ মানে গুৱাহাটীতকৈ বহুত ঠাণ্ডা আৰু আহিব সময়ত বহুত ঠাণ্ডা পাইছোঁ সেই গুৱাহাটী ঠাণ্ডাটোৱে এই বাহিৰত ঠাণ্ডা একদম গৰম পানী এইপিনে গৰম পানীহে খাই আছোঁ তো এতিয়া ম'ম' খাই লওঁ বঢ়িয়াকৈ তো ফাইনেলি খানা হৈ গ'ল হা কাম হৈ গ'ল কি কৰিম কাম ঘৰলৈকে যামগৈ এই আমি খানা কথা পাতি আছোঁ মানে পাঠশালাত বিয়া এখন খাবলৈ গৈছিলোঁ তাৰপিছত ইয়াৰ মাংসখিনি মই খাই পেলাইছিলোঁ সেইটো কথা কৈছোঁ এই ৰেষ্টুৰেণ্টখনত শ্বেৰগাঁও মাজতে পৰে আৰু ইয়াত বিৰাট ধুনীয়া ম'ম' বনায় আৰু খানাটো বিৰাট বঢ়িয়া হয় আজি এটা কথা ক'ব লাগিব যে মই অজন্তাৰ লগত যেতিয়া আহিছিলোঁ ইয়াত বহুত মিছ কৰিছোঁ অজন্তাৰ লগত আহোঁতে ইয়াত বহুত মিছ কৰিছোঁ কেলৈ কি অজন্তাই মই আহোঁতে ইয়াত একদম পূৰা দগচি মানে খানা খাইছিলোঁ আৰু প্ৰায়ভাগ আমি ইয়ালৈকে আহিছিলোঁ খানা খাবলৈ থাকাহেঁতেন ভাল লাগিলেহেঁতেন অজন্তা আজি কিন্তু নাই আৰু বাৰু যি কি নহওক তাই নিজৰ কাম কৰি আছে ছাকচেছ হওক সেইটোৱে আশা কৰিছোঁ আৰু মই ট্ৰিটমেণ্টৰ কাৰণে আহিছোঁ গম পাইছে এতিয়া ট্ৰিটমেণ্ট কৰোঁ আৰু মোৰ যেতিয়ালৈকে ট্ৰিটমেণ্ট চলিব আপোনালোকে ব্লগ পাই থাকিব যেতিয়ালৈকে মানে ট্ৰিটমেণ্টটো থাকিব আৰু ট্ৰিটমেণ্ট যেনেকৈ চেছ হ'ব তাৰপিছত আকৌ বেলেগ ব্লগ কৰিম আৰু ট্ৰিটমেণ্টৰ কাৰণে আহিছোঁ ন তো এতিয়া ম'ম' খালোঁ আৰু ওলাওঁ আৰু সময় 7টা বাজি গ'ল মই আপোনাক আৰু এটা বস্তু দেখুৱাইছোঁ আপোনালোকক ৰ'ব তাত এইটো 19টা 14 গুৱাহাটী আৰু কংপাৰ এইটো ইয়াত আপোনাৰ মষ্টলি ক্লাউড 13 ডিগ্ৰী দেখুৱাই আছে আৰু গুৱাহাটী আপোনাৰ 29 ডিগ্ৰী পাই গ'লোহি আৰু এইপিনে এনেকুৱা ধোঁৱা ইয়াৰ ভিউটো মই আপোনালোকক কাইলৈ দেখুৱাম কেনেকুৱা ভিউ আৰু ক'ত আছোঁ এইপিনে একদম পূৰা ফুল হৈ আছে আৰু এতিয়া য'ত আছোঁ সেই জেগাটো আপোনালোকক দেখুৱাইছোঁ ৰুম টুৰটো এইপিনে দেখুৱাই দিছোঁ কি মজা মস্তি ৰুম ইয়াতে আজি আমি থাকিম এইখনেই জেগাত ধুনীয়াকৈ মজা পূৰা গিজাৰ আছে আৰু বাথৰুমটো দেখুৱাই দিছোঁ চক একদম কি 5 ষ্টাৰ বাথৰুম চ' ক'ত আহিছোঁ এতিয়া কৈ দিছোঁ মই আহিছোঁ বোমডিলা বোমডিলাত আহিছোঁ আৰু বোমডিলাত ইয়াত থাকিম ইয়াত অকণমান থাকি মেলি আৰু যামগৈ যিহেতু অকণমান মাইণ্ডটো ৰিফ্ৰেছ হ'ব ৰিফ্ৰেছমেণ্ট লাগে বতৰ ইয়াত যথেষ্ট ঠাণ্ডা যিহেতু গুৱাহাটীত এতিয়া বৰ্তমান টেম্পাৰেচাৰ হ'ব 29 তো ইয়াত তাৰ আধা টেম্পাৰেচাৰ মানে প্ৰায় 12 ডিগ্ৰীমান হ'ব 12 ডিগ্ৰীমান হ'ব আৰু ৰাতি আৰু টেম্পাৰেচাৰ ডাউন হৈ যায় তো ইয়াৰ ভিউখিনি মই আপোনালোকক বেলকনিৰ পৰা কাইলৈ ৰাতিপুৱা দেখুৱাম আৰু ব্লগটো আজি ইয়াতে চেছ কৰোঁ আজি এটা চিম্পল ব্লগ এটা বনালোঁ কেনেকুৱা পালে আপোনালোকে জনাব নিশ্চয় আশা কৰিছোঁ চাই ভাল পাইছে এণ্ড য়েছ দিছ ইজ নিশাদ মাই স্কুল ফ্ৰেণ্ড আৰু আমি দুটাই ৰাইড কৰি আহিছোঁ মানুহবোৰে দেখা পায় আৰু আগতেও আহিছে চ' হি ইজ অলছ' ৰাইডাৰ ভাল ৰাইড কৰে আৰু ময়ো ৰাইড কৰোঁ ময়ো সৰু সুৰা ৰাইডাৰ আৰু আমি সৰু সুৰা ৰাইডাৰ আৰু ব্লগটো ইয়াতে চেছ কৰোঁ কেনেকুৱা পালে আপোনালোকে জনাব নিশ্চয় আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি পেলাই যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব য়েছ আৰু পুৰা ভিডিঅ' ডিটেইলছ আছে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব UBVlogs_official চ' ইয়াতে চাইনিং অফ কৰোঁ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম বাই বাই আৰু এইপিনে ভিউটো চাই লওক অকণমান দেখুৱাই দিছোঁ ভালকৈ ভিউটো পিছত দেখুৱাম আৰু যি নাকৰ চাওঁ